সাপ বিধানসভা সমষ্টিৰ অন্তৰ্গত বালিজান গাঁও পঞ্চায়তৰ বিধানসভা গাঁও পঞ্চায়ত সংলগ্ন ৰংমলা চটকাৰ্টাৰ আৰু ফনিক্স ষ্টেট তিনিখন বৃহৎ চাহ বাগিচা আছিল এইটো অঞ্চলত। 1950 চনৰ বৰভূঁইকপত ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ ওপৰলৈ উঠি আহিল। তাৰ পৰৱৰ্তী 1988 চনমানৰ পৰা এই অঞ্চলত প্ৰবল গৰাখহনী আৰম্ভ হ'ল। আজি এতিয়া যি ঠাইত আমি কিয় কথা পাতিছোঁ ইয়াৰ পৰা পুখুৰীজান বা ৰংমলা চাহ বাগিচাকে আদি কৰি যিখিনি অঞ্চল আছিল ৰাইডাঙা যিবিলাক অঞ্চল আছিল ইয়াৰ পৰা প্ৰায় 10-12 কিলোমিটাৰ আগলৈকে বিস্তৃত হৈ আছিল। তাত জনবসতি আছিল, খেতিপথাৰ আছিল, চাহ বাগিচা আছিল, চাহ বাগিচাৰ ফেক্টৰী আছিল। কিন্তু 1985 চনৰ পৰা হৈ থকা প্ৰবল গৰাখহনীয়াৰ ফলত সকলোবিলাক ব্ৰহ্মপুত্ৰ বহুত জাগ গ'ল আৰু শেহতীয়াকৈ যোৱা এটা পষেকত এই অঞ্চলত প্ৰবল গৰাখহনী আৰম্ভ হৈছে। এই গৰাখহনী আহি আহি এতিয়া এনেকুৱা অৱস্থা পাইছেহি যে ঐতিহাসিক মোমাই তামলি আলি যিটো আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ডাঙৰীয়া ঘৰ সন্মুখত যোৱা যিটো পথ বালিজান চাহ বাগিচা মাজত পুখুৰীজান বুলি যি ঠাই আছে সেই ঠাইৰ পৰা এতিয়া মাত্ৰ 40 মিটাৰ বাকী আছেগৈ পথটো পাবলৈ। খহনীয়া আহি আজি এই অৱস্থা পালেহি, প্ৰচুৰ খহনীয়া হৈছে। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যোৱা কিছুদিনৰ আগতে মাইজানলৈ আহিছিল মাইজান খহনীয়া অঞ্চল পৰিদৰ্শন কৰিবৰ কাৰণে। মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক তেতিয়া অনুৰোধ কৰিছিলোঁ যে তেখেতে একেটা হেৰিতে একেটা পৰ্যবেক্ষণতে এই অঞ্চললৈ আহি পুখুৰীজান অঞ্চল পৰিদৰ্শন কৰিব লাগে, কাৰণ আজিৰ মাইজান যি পৰিস্থিতি সেই একে পৰিস্থিতি সৃষ্টি হৈছে পুখুৰীজান অঞ্চলত। কিন্তু ভালদৰে প্ৰচাৰ নোহোৱাৰ কাৰণে বা এই কথাখিনি ভালদৰে সঠিক সময়ত উপস্থাপন নোহোৱাৰ কাৰণে কথাখিনি সেইদৰে দিশপুৰত বা জলসম্পদ বিভাগৰ ওচৰত সেইদৰে প্ৰতিষ্ঠা লাভ কৰা নাই। কিন্তু পৰিস্থিতি অতি ভয়াৱহ, এই অঞ্চলৰ ৰাইজ আজি সাংঘাতিকভাৱে ভীতিগ্ৰস্ত। বহু হাজাৰ পৰিয়াল আজি পৰিয়াল তেওঁলোকৰ ঘৰ মাটি ভেটি হেৰুৱাই একেবাৰে লাওলোৱা অৱস্থা হ'ল, নাই কোন ক'ত গ'ল কোনো ঠিকনাই নাই। ৰংমলা ৰাইডাং আজি ইতিহাস, গতিকে সেই ইতিহাস হ'বলৈ গৈ আছে পুনৰ পুখুৰীজান বালিজান চাহ বাগিচা চাবুৱা নগৰ, গতিকে ইয়াক এতিয়া প্ৰতিৰোধ কৰাৰ ব্যৱস্থা কৰিব লাগিব। গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয় অনুৰোধ কৰিছিলোঁ, কিন্তু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ অতি ব্যস্ততাৰ কাৰণে তেখেত আহিব নোৱাৰি ৰাজ্যৰ জলসম্পদ মন্ত্ৰী মাননীয় পীযুষ ডাঙৰীয়াক ইয়ালৈ প্ৰেৰণ কৰিছিল। তেখেতে এই অঞ্চল চাই গৈছেহি, মোৰ কিছু অসুস্থ আছিলোঁ, গতিকে চিকিৎসালয়ৰ বিচনাৰ পৰাই মই মাননীয় মুখ্যমন্ত্ৰী মহোদয় পীযুষ ডাঙৰীয়াৰ লগত যোগাযোগত আছোঁ। জলসম্পদ বিভাগৰ প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ পৰা আৰম্ভ কৰি এক্সিকিউটিভ ইঞ্জিনিয়াৰলৈকে মই যোগাযোগত আছোঁ সততে। গতিকে এই অঞ্চলৰ ৰাইজক ৰক্ষা কৰাটো আমাৰ প্ৰাথমিক দায়িত্ব আৰু কৰ্তব্য। গতিকে আজি এই অঞ্চললৈ মই আজি ৰাতিপুৱা চিকিৎসাৰ পৰা চিকিৎসাজনিত চিকিৎসা কৰাৰ পিছত আজি ৰাতিপুৱা পুনৰ মই সমষ্টি পাইছোঁহি, আহিয়ে মই ইয়ালৈকে আহিছোঁ আৰু এই অঞ্চলৰ ৰাইজৰ কথা বতৰা পাতি এই অঞ্চলৰ ৰাইজৰ সুৰক্ষাৰ দায়িত্বটো মই ইয়াক প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰিছোঁ আৰু মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ইয়াৰ পৰা অনুৰোধ কৰিব বিচাৰিছোঁ যে কম সময়ৰ ভিতৰত এই অঞ্চলৰ সুৰক্ষাৰ কাৰণে শক্তিশালী কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব লাগিব। এই অঞ্চলত যদি বচোৱা নাযায় চাবুৱা নাবাচিব। গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ৰাইজৰ মাজৰ পৰাই মই এইটোকে অনুৰোধ জনাব বিচাৰিছোঁ।